ৰাজপথত যুদ্ধ সদৃশ পৰিৱেশ ৰচনা ভৱানীপুৰ আৰক্ষীৰ। আৰক্ষী চি আৰ পি এফ আৰু এছ এছ বিৰ জোৱানেৰে ৰাজপথ পৰিভ্ৰমণ কৰি আইন অমান্যকাৰীক এক প্ৰকাৰ সকিয়নি। আইন অমান্যকাৰীৰ বিৰুদ্ধে সকিয়নি দিয়াৰ বাবে বুধবাৰে বজালিৰ ভৱানীপুৰ আৰক্ষীয়ে গ্ৰহণ কৰিলে অভিনৱ পদক্ষেপ। বিশেষকৈ এন আৰ চি প্ৰকাশৰ পিছতেই যিকোনো পৰিস্থিতিতে যাতে অঞ্চলটোত কোনো ধৰণৰ দুষ্কাৰ্য সংঘটিত হ'ব নোৱাৰে তাৰ বাবে এক প্ৰকাৰ ভৱানীপুৰ অঞ্চলত আৰক্ষী চি আৰ পি এফ আৰু এছ এছ বিৰ এটা দুশজনীয়া দলে অস্ত্ৰ শস্ত্ৰসহ সুসজ্জিত হৈ ভৱানীপুৰ আৰক্ষী চকীৰ অন্তৰ্গত বাটুৱা দলিপথৰ আদিৰ লগতে 31 নং ৰাষ্ট্ৰীয় ঘাইপথত খোজকাঢ়ি পৰিভ্ৰমণ কৰি এক যুদ্ধসদৃশ পৰিৱেশ সূচনা কৰি অপৰাধী মনোবৃত্তিৰ লোকসকলক সকিনী প্ৰদান কৰিলে। আৰক্ষীৰ এনে প্ৰচেষ্টাই বুধবাৰে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিলে। ভৱানীপুৰ আউটপোষ্ট আৰু সৰুপেটা আউটপোষ্টৰ সৌজন্যত চি আৰ পি এফ আৰু এছ এছ বিৰ এটা দলে আমি বিভিন্ন সৰুপেটা থানাৰ আণ্ডাৰত আৰু ভৱানীপুৰ আউটপোষ্টৰ আণ্ডাৰত যিখিনি জেগা আছে সেইখিনিত আমি এটা লং ৰেঞ্জ পেট্ৰলিং কৰিছোঁ। আৰু এইটো এটা এৰিয়া ডমিনেশ্যন টাইপ, যাতে আমি যিটো এন আৰ চি আমাৰ হৈ গ'ল 31 তাৰিখে যিটো এন আৰ চি ফাইনেলিষ্ট ওলাই গ'ল তাক লৈ যাতে ৰাইজে এটা চেন্স অফ ছিকিউৰিটি ফিল কৰিব পাৰে, তেওঁলোকে যাতে কোনো ধৰণে শংকিত নহয় তাৰ বাবে আমি এটা এৰিয়া ডমিনেশ্যনৰ আয়োজন কৰিছোঁ। আমি প্ৰায় 200গৰাকীমান পেৰামিলিটেৰী ফ'ৰ্চ আৰু পুলিচৰ ফালৰ পৰা এটা আমি লং ৰেঞ্জ পেট্ৰলিং আৰু এৰিয়া ডমিনেশ্যন কৰিছোঁ। আৰু উদ্দেশ্য এটাই, যাতে মানুহে যিটো মানুহৰ মাজত শংকা আছে যে এন আৰ চিক লৈ যাতে কোনো ধৰণৰ শংকিত হ'ব নালাগে, ৰাইজ সাধাৰণ জনতা যাতে পুলিচৰ ফালৰ পৰা তেওঁলোক সদায় যাতে এটা ছিকিউৰিটি পাই থাকে তেওঁ হয়। আজি আমি ভৱানীপুৰ আউটপোষ্ট আৰু সৰুকটা আউটপোষ্টৰ সৌজন্যত আৰু আমাৰ এছ ডি পি ছাৰ আছে বজালি, তেওঁ লগতে এছ এছ বি গলিয়া, এছ এছ বি বৰপেটা টাউন, পাটাচাৰকুচি চি আৰ পি এফ মিলি এটা জইণ্ট আমি এৰিয়া ডমিনেশ্যন লং ৰেঞ্জ পেট্ৰলিং এটা আয়োজন কৰিছোঁ আৰু সেইমতে আমি এতিয়া গৈ আছোঁ। পাঠশালাৰ পৰা সঞ্জীৱ কলিতাৰ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।